অফলাইন ভিটেল আৰচি বেকলগ এন্ট্ৰি আপুনি কেনেকৈ অনলাইন কৰিব পাৰিব আজিৰ এইখন ভিডিঅ'ত মই আপোনালোকক গোটেইখিনি প্ৰচেছ দেখুৱাই যাম। চ' আপুনি ভিডিঅ'খন অকণো স্কিপ নকৰিব। চ' আপুনি চিম্পলি চাৰ্চ ব্ৰাউজাৰত আপুনি চাৰ্চ কৰি দি দিব parivahan.gov.in অফিচিয়েল ৱেবছাইটখনত আহিব, নহ'লে এইখন ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আপোনাৰ ডাইৰেক্ট লিংক দিয়া আছে, আপুনি তাত ক্লিক কৰি আহিব। আহি পেলাই ওপৰত চাৰ্ভিচ অনলাইন চাৰ্ভিচ দিয়া আছে, তাত আপুনি ক্লিক কৰি দিব। দি পেলাই ভেহিকল ৰিলেটেড চাৰ্ভিচত ক্লিক কৰি দি পেলাই আপুনি আপোনাৰ ষ্টেটখন চুজ কৰি লৈ ল'ব। ষ্টেটখন চুজ কৰি লৈ লোৱাৰ পিছত ইয়াত আপোনাৰ আৰ টি অফিচখন চিলেক্ট কৰিব লাগে। চ' আপুনি আপোনাৰ আৰ টি অফিচখন চিলেক্ট কৰি লৈ ল'ব। তাৰপিছত আপোনাৰ টিক মাৰ্কখন লগাই দি পেলাই নিচত প্ৰচিড বুটামত ক্লিক কৰি দি দিব। চিনি এনেকুৱা এখন পপআপ খোল খালে আপুনি আকৌ প্ৰচিড বুটামত ক্লিক কৰি দি দিব। চ' এইখিনি প্ৰচিডত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত বহুত কেইখিনি চাৰ্ভিচ আপুনি জানে। আপুনি কি কৰিব, ওপৰত চাৰ্ভিচৰ যিটো অপশ্যন পায় আপুনি চাৰ্ভিচত ক্লিক কৰি দি পেলাই এডিশ্যনেল চাৰ্ভিচ যে দিয়া আছে আপুনি এডিশ্যনেল চাৰ্ভিচত ক্লিক কৰি দি পেলাই এপ্লিকেশ্যন ফৰ চেল্ফ বেকলগ যে এটা অপশ্যন পায় ইয়াতে বাৰু আপুনি ক্লিক কৰি দি দিব। চ' ইয়াতে ক্লিক কৰি দি দিয়াৰ লগে লগে আপোনাৰ ষ্টেটখন দিয়া আছে, আপুনি আপোনাৰ আৰ টি অফিচখন চিলেক্ট কৰি নিছত ছাবমিটত ক্লিক কৰিব। চ' ছাবমিটত ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বিচাৰি আছে, আপোনাৰ আৰ চি ৰেজিষ্ট্ৰেশ্যন নম্বৰ যিটো দিয়া আছে আপুনি ইয়াতে ভেহিকল ৰেজিষ্ট্ৰেশ্যন নম্বৰটো টাইপ কৰি দি পেলাই ছাবমিটত ক্লিক কৰি দিব। চ' ক্লিক কৰি দিয়াৰ পিছত ইয়াতে নিজত এটা মোবাইল নম্বৰ দি দিব, মোবাইল নম্বৰটো দি দিলে এটা মোবাইলত অ' টি পি আহিব, অ' টি পিটো নিজত আপুনি দি পেলাই নিজত প্ৰচিড বুটামত বাৰু আপুনি ক্লিক কৰি দি দিব। চ' মোৰ ইয়াতে এতিয়ালৈকে অ' টি পিখিনি অহা নাই, অ' টি পিখিনি আহিলে মই ইয়াতে ছাবমিটত ক্লিক কৰি দি দিম। তাৰপিছত ইয়াতে টিক মাৰ্ক লগাই দি পেলাই নিজত প্ৰচিডত ক্লিক কৰি দি দিম। চ' প্ৰচিডত ক্লিক কৰি দিয়াৰ লগে লগে ঠিক এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব, আপুনি চাব পাৰে। ইয়াতে আপোনাৰ যিজন অনাৰ আছে সেই অনাৰজনৰ নাম ইয়াতে আধাৰত যি যেনেকৈ নেমটো দিয়া আছে গোটেইখিনি চেম টু চেম আপুনি ইয়াতে বাৰু টাইপ কৰি দি দিব। মই এইটো অনাৰ নেমটো ইয়াতে বাৰু টাইপ কৰি দি আছোঁ। চ' আপুনি আপোনাৰ ওৱানাৰ নেমটো ইয়াতে বাৰু টাইপ কৰি দি দিব। চ' ওৱানাৰ নেমটো টাইপ কৰি দিয়াৰ পিছত ইয়াতে ওৱানাৰ টাইপ যিটো আছে ইয়াতে আপুনি চিলেক্ট কৰিব, ইণ্ডিভিজুৱেল অনাৰ হয়নে আপুনি যিটো অনাৰ হয় সেইটো অনাৰজনৰ আপুনি ইয়াতে চিলেক্ট কৰি দি দিব। চ' ইয়াতে চিলেক্ট কৰি দিয়াৰ পিছত ওৱানাৰজনৰ ফাদাৰ্ছ নেম যে আছে ইয়াতে বাৰু আপুনি টাইপ কৰি দি দিব। চ' মই ইয়াতে ফাদাৰ্ছ নেমটো ইয়াতে বাৰু টাইপ কৰি দি দিলোঁ। যদি ফাদাৰ্ছজনে যদি ঢুকাইছে তেনেহ'লে আপুনি এল টি প্ৰথমতে লগাই দিব, দি পেলাই আপুনি ফাদাৰ্ছজনৰ নামটো ইয়াতে বাৰু টাইপ কৰি দি দিব। চ' এইখিনি প্ৰচেছ হৈ গ'ল। চ' হৈ যোৱাৰ পিছত নিশ্চয় আপুনি আহিব, নিশ্চয় আহি পেলাই ইয়াতে চাব পাৰিব। ইমেইল আইডি যদি আছে আপুনি ইমেইল আইডিটো দিব পাৰে, যদি নাথাকে কোনো এইটো বাধ্যতামূলক নহয়। তাৰপিছত ইয়াতে ওৱানাৰ কেটাগৰি যে আছে আপুনি ইয়াতে কেটাগৰি চিলেক্ট কৰি দি দিব। চ' কেটাগৰি চিলেক্ট কৰি দি দিয়াৰ পিছত ওপৰত চাব পাৰে পেন কাৰ্ড নম্বৰ, ইয়াতে পেন কাৰ্ড নম্বৰটো বাৰু আপুনি যদি আছে তেন্তে আপুনি ইয়াতে পেন কাৰ্ড নম্বৰটো দিব পাৰে। চ' মই ইয়াতে পেন কাৰ্ড নম্বৰটো দি আছোঁ। চ' আপুনি ইয়াতে পেন কাৰ্ড নম্বৰটো থাকিলে আপুনি দি দিব। তাৰপিছত আপুনি স্ক্ৰল ডাউন কৰি নিচত আহিব, নিচত আহি পেলাই ইয়াতে আপুনি চাব পাৰিব কাৰেণ্ট এড্ৰেছ এজ ইয়ৰ ৰেকৰ্ডছ যে দিয়া আছে ইয়াতে বাৰু আপুনি দি দিব। ইয়াতে আপোনাৰ ভিলেজ নেমটো বাৰু টাইপ কৰি দি দিব, হাউচ নম্বৰ এণ্ড ষ্টেট যে দিয়া আছে ইয়াতে আপোনাৰ গোটেইখিনি এড্ৰেছ ইয়াতে ভালকৈ আপুনি টাইপ কৰি দি দিব। এজ এ পাৰ আধাৰ, আধাৰত যেনেকৈ আপোনাৰ এড্ৰেছখিনি দিয়া আছে আপুনি ভালকৈ চাই পেলাই ইয়াতে দি দিব। চ' মই ইয়াতে গোটেইখিনি এড্ৰেছ টাইপ কৰি দি দিলোঁ। দি দিয়াৰ পিছত ছেকেণ্ডত আপুনি চাব পাৰে ভিলেজ টাউন চিটি আপোনাৰ যিখিনি হয় ইয়াতে আপুনি টাইপ কৰি দি দিব। দি দিয়াৰ পিছত আপোনাৰ লেণ্ডমাৰ্ক বা পুলিচ ষ্টেচনখন আপুনি ইয়াতে বাৰু নিচত টাইপ কৰি দি দিব। তাৰপিছত আপুনি চাব পাৰে আপোনাৰ ষ্টেটখন দিয়াই আছে, তাৰপিছত আপোনাৰ ডিষ্ট্ৰিক্টখন চুজ কৰিব, তাৰপিছত আপোনাৰ এৰিয়া পিনক'ড যিটো আছে ইয়াতে বাৰু চিলেক্ট কৰি বা টাইপ কৰি দি দিব। চ' তাৰপিছত আপোনাৰ কাৰেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ যদি দুয়োটাই ছেম হয় তেন্তে আপুনি ইয়াতে টিক মাৰ্কখিনি লগাই দি দিব। তাৰপিছত ঠিক এনেকুৱা এখন ভেহিকল ডিটেইলছৰ বিষয়ে আপুনি খোল খাব, এতিয়া ভেহিকল টাইপখন আপুনি ইয়াতে চুজ কৰিব। তাৰপিছত আপোনাৰ ভেহিকল ক্লাছ যে আছে আপুনি ইয়াতে বাৰু চিলেক্ট কৰি লৈ ল'ব। চ' চিলেক্ট কৰি লৈ লোৱাৰ পিছত আপোনাৰ ভেহিকল কেটাগৰি যে আছে ইয়াতে বাৰু আপুনি চিলেক্ট কৰি দি দিব। তাৰপিছত আপোনাৰ চেচিচ নাম্বাৰটো নিচত আপুনি আৰ চিখনত আগৰ আৰ চিখনত চাই পেলাই ভালদৰে ইয়াতে ইণ্টাৰ কৰি দি দিব। মই ইয়াতে চেচিচ নাম্বাৰটো টাইপ কৰি দি আছোঁ। চেচিচ নাম্বাৰটো ইয়াতে আপুনি ভালকৈ টাইপ কৰি দি দিয়াৰ পিছত তাৰপিছত চাব পাৰে ইঞ্জিন নাম্বাৰ দিয়া আছে, আপুনি ইঞ্জিন নাম্বাৰটো ভালদৰে চাই পেলাই দি দিব। যদি আপুনি ইঞ্জিন নাম্বাৰ আৰু চেচিচ নাম্বাৰ টাইপ কৰোঁতে যদি ভুল কৰে তেন্তে আপোনাৰ এইখন বেকলগ এণ্ট্ৰি ৰং হৈ যাব। চ' আপুনি এইখন ভালদৰে এণ্ট্ৰি কৰি দি দিব। দি দিয়াৰ পিছত ইয়াতে আপোনাৰ
বাইকখন বা ভেহিকেলখনৰ চিচি কিমান হয় এইখিনি ইয়াতে আপুনি টাইপ কৰি দি দিব। দি দিয়াৰ পিছত আপোনাৰ ইয়াতে চাব পাৰে। তাৰপিছত আপোনাৰ বাইকখন মেটেল হয় নে কি হয় এইটো বাৰু আপুনি ইয়াতে চিলেকশ্যন কৰিব পাৰিব। আৰু আপোনাৰ বাইকখনত টু চিলিণ্ডাৰ ইয়াত থ্ৰী চিলিণ্ডাৰ বা ওৱান চিলিণ্ডাৰ আছে, যিটো আছে আপুনি ইয়াতে বাৰু টাইপ কৰি দি দিব। তাৰপিছত ইয়াতে বাইকখনৰ কালাৰ বা আপোনাৰ ভেহিকেলখনৰ কালাৰ কি আছে ইয়াতে বাৰু আপুনি টাইপ কৰি দি দিব। আমাৰ যিহেতু ব্লেক হয় আৰু আমি ইয়াতে ব্লেক টাইপ কৰি দি দিলোঁ। চ' এইখিনি দি দিয়াৰ পিছত আপোনাৰ নিচত এটা চেল এমাউণ্ট দিয়া আছে, আপুনি ইয়াতে চেল এমাউণ্ট এটা দি দিব পাৰে। চ' চেল এমাউণ্টখিনি ইয়াতে দি দিয়াৰ পিছত আপুনি স্ক্ৰল ডাউন কৰি আহিব। চ' স্ক্ৰল ডাউন কৰি অহাৰ পিছত ইয়াতে মেনুফেকচাৰ মান্থ যি আছে ইয়াতে মেনুফেকচাৰ মান্থটো আপুনি ইয়াতে চিলেক্ট কৰিব লাগিব। চ' মেনুফেকচাৰ মান্থটো আপুনি চিলেক্ট কৰি দি দিব। তাৰপিছত মেনুফেকচাৰ ইয়াৰ যিটো আছে ইয়াৰটো বাৰু আপুনি ভালদৰে চিলেক্ট কৰি দি দিব। চ' চিলেক্ট কৰি দি দিয়াৰ পিছত ইয়াতে আপুনি পিছত চাব পাৰে। আৰু এটা অপশ্যন খোল খাব আপোনাৰ, ইয়াতে আপোনাৰ চিলেক্ট কৰি এইখিনি দি দিব। দি দিয়াৰ পিছত নিশ্চয় এটা অপশ্যন পায় আপুনি আপোনাৰ ভেহিকেলখনৰ যদি পলিউশ্যন যদি চাৰ্টিফিকেট আছে তেন্তে আপুনি ইয়াতে টিক মাৰ্ক লগাই দিব, যদি নাথাকে তেন্তে আপুনি টিক মাৰ্কটো নিদিব। চ' এইখিনি দি দিয়াৰ পিছত আপুনি নিশ্চয় গোটেইখিনি প্ৰচেছ কৰি দি দিব। চ' এইখিনি প্ৰচেছ হৈ যোৱাৰ পিছত আপুনি কি কৰিব আৰু কেনেকৈ টেক্স পে' কৰিব এইখিনি মই প্ৰচেছ অলপ কৈ দি দিওঁ। আজিৰ এইখন ভিডিঅ' অলৰেডি বহুত দীঘল হৈছে, তাৰপিছত আপোনাৰ টেক্স ডিটেইলছৰ বিষয়ে খোল খাব। আপোনাৰ যদি আৰ চি টেক্স যদি শেষ হৈছে তেন্তে আপোনাৰ ইয়াতে নেক্সটত আপোনাৰ আৰ চি টেক্সটো পে'মেণ্ট কৰিব লাগিব। তাৰপিছত ইয়াতে হাইফন টেকশ্যন, আপোনাৰ যদি গাড়ীখনত কোনো ধৰণৰ ফাইনেন্স আছে বা লোন আছে তেন্তে আপুনি ইয়াৰ পৰা এইটো উইথড্ৰল কৰিব লাগিব। চ' তাৰপিছতহে আপোনাৰ ডকুমেণ্টছখন আপলোড কৰিব লাগিব, যিখিনি ডকুমেণ্টছ আপুনি ইয়াতে আধাৰ কাৰ্ড চাই পেলাই আপলোড কৰিছে এইখিনি আপলোড কৰিব লাগিব। আশা কৰোঁ আজিৰ এইখন ভিডিঅ'ত মই আপোনালোকক ভালদৰে বুজাবলৈ সক্ষম হৈছোঁ। থেংক ইউ।